ক্ষমাগত 2022 বৰ্ষ নতুন বছৰৰ বাবে চৰকাৰক পৰামৰ্শ বিৰোধী সামৰণিৰ দিশে বহুল ৰাজনৈতিক ঘটনা প্ৰবাহেৰে পৰিপূৰ্ণ 2021 বৰ্ষৰ বছৰটোৰ সমাপ্তিৰ ক্ষণত নতুন বছৰৰ বাবে চৰকাৰক পৰামৰ্শ আগবঢ়াইছে বিৰোধী দল কংগ্ৰেছ আৰু AIUDFএ AIUDFৰ সাংগঠনিক সাধাৰণ সম্পাদক তথা বিধায়ক আমিনুল ইছলামৰ পৰামৰ্শ উন্নয়নৰ ক্ষেত্ৰত প্ৰতিদিনে তললৈহে গতি কৰিছে অসম নতুন বছৰত অসমৰ উন্নয়নৰ কামত মনোনিৱেশ কৰক মুখ্যমন্ত্ৰীয়ে ধাৰ লৈ হলেও ঠিক কৰক অসমৰ পৰিৱেশ 2021 চন যাব ওলাইছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰ আটাইতকৈ প্ৰত্যাহ্বান আছিল ভাৰতবৰ্ষৰ পাঁচখন উন্নত ৰাজ্যৰ ভিতৰত এখন ৰাজ্য প্ৰতিষ্ঠা কৰা কিন্তু যোৱা সময়ত কিন্তু আমি সেনেকুৱা কোনো প্ৰতিচ্ছবি বা কোনো লক্ষণ আমি দেখা পোৱা নাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰিক আমি অনুৰোধ কৰিব বিচাৰিছোঁ যে আপোনালোকে ধাৰ লৈ কৰে আৰু কিবাকৈ কৰে যিটো কথা আজি কোৱা হৈছে ধাৰ লৈ হ'লেও ভাল হ'ব লাগে যিটো কনচেপ্ট তেখেত দিব বিচাৰিছে এছেম্বলিৰ ভিতৰত সেই কনচেপ্টটোৰ জৰিয়তে হওক বা বেলেগ হিচাপে হওক আমি দেখিছোঁ গ্ৰেজুৱেলি অসমৰ পজিশ্যন ডিচেণ্ডিং তলপিনে গৈ আছে কেনেকৈ অৰ্থনৈতিক অৱস্থা টনকিয়াল কৰিব পাৰি কেনেকৈ আন্তঃসম্প্ৰদায়ৰ মাজত সদভাৱ সৃষ্টি কৰিব পাৰি কেনেকৈ আমি সকলোৱে মিলি অসমখনক আমাৰ ৰাজ্যখনক আমি কেনেকৈ উন্নতিৰ পথত লৈ যাব পাৰি তাৰ প্ৰতি যদি মনোনিৱেশ কৰে আৰু এইখিনি আহ্বান ৰাখিছোঁ এইবিলাকৰ ওপৰত মনোনিৱেশ কৰক প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰেও কৰিছে এই মন্তব্য নতুন বছৰত সকলোৱে লাভ কৰক সম অধিকাৰ হওক সম উন্নয়ন কেন্দ্ৰীয় চৰকাৰৰ যিমান চাৰ্ভে উন্নয়নৰ বা বিভিন্ন ক্ষেত্ৰত যি লিষ্টবোৰ ওলায় তাত প্ৰথম স্থান অধিকাৰ হোৱাটো বিচাৰোঁ এইখন অসমৰ পৰা অন্যায় দূৰ হওক এইখন অসমৰ পৰা হিংসা দূৰ হওক এইখন অসমত উন্নয়নৰ সমবিতৰণ হওক এইখন অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ মানুহৰ প্ৰতি সকলোৰ ইজন আনজনৰ প্ৰতি প্ৰেমৰ ভাৱ হওক ভালপোৱা হওক আমাৰ মাজত সকলো হিংসা আঁতৰাই এখন সৰ্বাংগ সুন্দৰ আমি গঢ়ি তোলোঁ গুৰুজনাই যি বৰ অসম গঢ়ি থৈ গৈছে সেই বৰ অসমত বিশ্বৰ চকুত এখন শক্তিশালী অসম হিচাপে যাতে অসমীয়া জাতি হিচাপে প্ৰতিষ্ঠিত কৰিব পৰা যায় তাৰ কাৰণে সকলোৱে মিলিজুলি কাম কৰিব লাগে পৰামৰ্শৰ চলেৰে হ'লেও চৰকাৰক এই সমালোচনা বিৰোধী কংগ্ৰেছ আৰু AIUDFৰ উল্লেখ্য যে এই 2021 বৰ্ষতে AIUDFৰ এজন আৰু কংগ্ৰেছৰ দুই বিধায়কে পিন্ধিলে গেৰুৱা বসন তেনেস্থলত AIUDF আৰু কংগ্ৰেছৰ পৰামৰ্শক কিমান গুৰুত্ব দিয়ে শাসক পক্ষই সেয়া সময়তহে পৰিলক্ষিত হ'ব ভিডিঅ' জাৰ্নেলিষ্ট নৱডেকাৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ